काफ़ी सालों बाद कॉलेज आने के बाद जो खुशी हो रही है मैं उसे बयां नहीं कर सकता। स्पेशली जब हम लोग अपने फिल्म को लेकर पहुँचे कॉलेज एंड टीचर ने जितना अप्रिशिएट किया वो देख के तो मतलब दिल बाग बाग हो गया। और ये दिन मुझे हमेशा याद रहता है जब कॉलेज का वीकेंड होता है। आज हम लोग कॉलेज आए हैं ट्रेलर को दिखाने के लिए ऑडिटोरियम में। रेस्पॉन्स कैसा आता देखते हैं। খুবই ভাল লাগিল আমার, আমি ছাত্র ছাত্রীর আমি গোটেকজনে উপভোগ করি, যথেষ্ট ভাল লাগিল, ঠিকবিল ভাল লাগছে। আর উপন্যাস সিনেমা এনে আগত দেখা নাছিল, এখানে ভাল লাগিল, আরো ভাল লাগছে। সেকেন্ড পার্ট আহিব লাগে, গোটেইখিনি যেটু কুইন লিয়া তো তেখেতর মানে হেতু ভাল লাগিছে আদর্শ। আর মানে কেটামান স্পেসিফিক ভিজুয়ালস মানে বহুত ধুনিয়াকে দেখাইছে, তো মানে অল ওভার গোটেইখিনি ভালে আছিল। আর সেখিনিয়ে থ্যাংক ইউ।
সিনেমাখন সঁচাকৈ খুব ভাল লাগিল, ভিজুৱেলছবোৰ ভাল আছে আৰু ষ্টৰী কনচেপ্টটো বহুত ইউনিক আছিল, চাই কিনে সঁচাকৈ বহুত ভাল লাগিল আৰু সকলোকে চাবলৈ ৰিকমেণ্ড কৰিলোঁ। অসমীয়া চিনেমাত যিটো এটা নতুন চাইণ্টিফিক চায়েন্স ফিকশ্যন আৰু সেইটো হিচাপত ধুনীয়া হৈছে, কাহিনীটো খুবেই ভাল লাগিছে, মানে যিদৰে কাহিনীটো পাষ্ট প্ৰেজেণ্ট বা ফিউচাৰৰ লগত লিংক কৰাইছে ন, সেই কনচেপ্টটো খুবেই ভাল লাগিছে। চিনেমাখন এনেকুৱা এটা লেভেলত মানে বনাইছে আৰু কেনেকুৱা ষ্টৰী ৰাইটিং বা ভিজুৱেলছবিলাক যেনেকুৱাকৈ একদম প্ৰতিস্থাপন বা উপস্থাপন কৰিছে একদম ধুনীয়া হৈছে অসমীয়া চিনেমা হিচাপত, আৰু বহুতখিনিয়ে ভাল হৈছে, আৰু ভাল হ'ব বুলি আশা কৰিলোঁ আৰু সকলোৱে চাব বুলি আশা থাকিল। ধন্যবাদ। প্ৰথম কথা হ'ল অসমৰ ফাৰ্ষ্ট টাইম এনে এখন ফিল্ম বনিছে আৰু ইমান হাই গ্ৰাফিক্সৰ ফিল্ম বনিছে, আমি সকলোৱে ছাপোৰ্ট কৰিব লাগে, আমি শ্বেয়াৰ কৰিব লাগে, ছবি ছাপোৰ্ট কৰিব লাগে যে আগলৈ আগলৈ যাতে এনেকুৱা ফিল্ম বনে, যেনেকুৱাকৈ আমাৰ বাহিৰত মাৰ্ভেল চাৰ্ভেল এনেকুৱা যিমান হাই গ্ৰাফিক্সৰ ফিল্ম আছে অসমত যাতে এনেকুৱা গ্ৰাফিক্সৰ ফিল্ম বনিব পাৰে তাৰ কাৰণে আমি শুভকামনা দিলোঁ সকলো টীমক আৰু আমি সকলোৱে শ্বেয়াৰ কৰিব লাগে। চিনেমাটো চাই মানে ভাল লাগিছে, এইটো ভৱিষ্যত কথা আৰু আমাৰ যাতে মানুহৰ জাতিত যে মানৱ জাতিত যে প্লাষ্টিক আৰু মানে গ্ল'বেল ৱাৰ্মিং যিবিলাক হৈ আছে সেইবিলাক যাতে অলপ কমে, সেইকাৰণে মুভিটো চাবৰ কাৰণে ভাল আছে। থেংক ইউ ফৰ ৱাচিং। জি হাঁ, মই নীতিশ পৰ্বত, ছেকশ্যন বি, ৰোল নম্বৰ 90 from 2011 batch.